শংকৰ উৎসৱ যিহেতু সেইদিনা মোৰ গাঁৱতে অনুষ্ঠান আছিলে, তাই শংকৰদেৱৰ সেৱাটো সেৱাৰ ভাগ ল'বলৈ পালে, কিন্তু নামঘৰ অনুষ্ঠানলৈ যাবলৈ অলপ তাই গানৰ প্ৰেক্টিচ কৰি ডেৰটা বজাত ঠিক উপস্থিত হৈছিলগৈ। এটা প্ৰগ্ৰেমৰ পিছতে তাই গান নিশ্চয় বৰগীতটো গালেহেঁতেন, 15 মিনিটৰ লগত ছোৱালীজনী ফিট হৈ গ'ল। তেনেস্থলত ল'ৰালৈকে ধৰি ঘৰলৈ আনিম নে চিভিললৈ নিম নে, তথাপিতো চিভিললৈ লৈ গৈছে। চিভিলত নিয়াৰ লগে লগে চেলাই ছোৱালীয়ে ধপধপাই আছে, চেলাইন এটা দিছোঁ, অকণমান টোপনি গৈছে, আকৌ দ্বিতীয় এটা চেলাইন দিলে, সেইটো চেলাইন দিয়াৰ লগে লগে ডক্টৰ আছিলনে? ডক্টৰে ডক্টৰ আছিলে, তাই নাৰ্ছ কোন বিভাগৰ ডক্টৰ নাজানো, কিন্তু পিছত এতিয়া মই বিশেষত্বে গম পাইছোঁ তাই চকুৰ ডাক্তৰনি। তাৰপিছত দ্বিতীয় চেলাইনটো যেতিয়া দিলে তাই কোলা পৰি গ'ল। নাৰ্ছজনী ক'লোঁ হাতটো কিয় কোলা পৰি গৈছে, বোলে নহয় হাতটো ওলমাই থকাৰ কাৰণে কোলা পৰি গৈছে, সেইটো নহয়, লাহে লাহে কোলা পৰি গ'ল, সিহঁতৰ মাজত হোৱা দোৱা এটা লাগিছে। ডাক্তৰনীজনে ফোন কৰিছে, মোৰ মিছেছে মাতিছে, বাইদেউ আহকচোন, তাই চটফটাই আছে, কোলা পৰি গৈছে, তাই নাই, বেলেগ এজনলৈ ফোন মাৰিছে, লাষ্ট মমেণ্টত আহিল, আহি লাহেকৈ অক্সিজেন আছিল নে নাই নাজানো, মাস্কখন আঁতৰাই দিলে, দি পেলাই বেলেগ এজনৰ লগত পাতিলে, ঠিক শেষ মুহূৰ্তত এজন ডক্টৰ আহিছে, আহি পেলাই চকুৰ পিৰিকটি, মোৰ সন্মুখতে চকুৰ পিৰিকটি খুলি চাইছে, ছোৱালীজনী ডেড বুলি তেখেতে মোক ডিক্লেয়াৰ দিছে। যদি প্ৰকৃততে সেইজনী ডাক্তৰনী আছিল, তাই মোক ডিক্লেয়াৰটো কৰি দিব নোৱাৰিলে, মৰা এক মুহূৰ্তত যদি তাই শুশ্ৰূষাকণো পালেহেঁতেন, ডাক্তৰ লাগি আছিলে বাৰু পূৰা, সেইফালেও মই শান্তি পালোহেঁতেন। কিন্তু তেওঁলোকে কি কৰিলে, অলৰেডি তাই এক মুহূৰ্তত এগৰাকী নাৰ্ছ স্কুটি লৈ তাই পলাই দিলে, পলুৱাই দিছে দেই, এইটো মই দেখ কথা, কিহত বহাবলৈ কৈছিলে বস্তুটো, কি চিটি স্কেন কৰিবলৈ কৈছিল, কৰিবলৈ কৈছিলে মোৰ ভাই ল'ৰা ভুজা ল'ৰাই ৰুমটো চাবলৈ গৈছে, কোনটোনো চিটি স্কেন কৰিব, এই তেনেকুৱাতে নাৰ্ছজনী পলালে নহয়, ঠিক আহোঁ অহাৰ পিছততো হোৱা দোৱা লাগিলেই, লগাৰ পিছত আৰু কিয় পলাল তেওঁ, এওঁ পাই এওঁ ডক্টৰনী ক'লে তই যা পলা, সম্ভৱ সেইটোৱে হ'ব, পলাই গুচি গ'ল আৰু, ভুল চিকিৎসা বলি হৈছিল নেকি, ভুলেই মই দেখাত ভুলেই হ'ব, আৰু কি হ'ব, অক্সিজেন নাই, মাস্ক খুলি দিছে, মাস্ক যেতিয়া পুনাই থাকিব লাগে, আমিতো জানো মাস্ক পুনাই ৰাখিব লাগে, নে কি কৰিব লাগে, বেকাকৈ দিছে, অক্সিজেনটো যোৱাই নাই সম্পূৰ্ণ সেইফালেদি, এতিয়ানো কি ক'ম আৰু, চাওকচোন কাৰোবাৰ মই চাকৰি যোৱা বা কিবা এটালৈ মই ৰান্ধা কৰা নাই, এই তেজস্বিতাই মৃত্যু যাতে শেষ মাজুলীত, আৰু দ্বিতীয়জনী তেজস্বিতাৰ যাতে মৃত্যু নহয়, গতিকে মাজুলীবাসীকো মই এইটো অনুৰোধ কৰিছোঁ, দল সংগঠন আহিছে, মই সকলোকে কৈছোঁ, আপোনালোকে তেজস্বিতাৰ বিনিময়ত যাতে, মই হেৰুৱাৰ বিনিময়ত যাতে মাজুলী ৰাইজে এই পূৰ্ণ চিকিৎসাখন, চিকিৎসালয়ত সকলো ডক্টৰ যি যি কাৰিকৰী ব্যৱস্থা সকলো যাতে উন্নত কৰি দিয়ে, যাতে দ্বিতীয়জনী আৰু তেজস্বিতা ইয়াৰ পৰা নুঢুকায়, মই সেইকণেই আশা কৰিলোঁ। যোৱাৰ সময়ত ডেৰ ঘণ্টা সময় ছোৱালীজনী যেতিয়া চটফটাই থাকে, তাই চাগে মোক দিছোঁ দেউতা দেউতা বুলি মাতিছিলে, বুজিছে, মোৰ আৰু ক'বলৈ ভাষা নাই আৰু, দলং থকাহেঁতেন নিশ্চয় মই যোৰহাট পাৰ কৰিলোঁহেঁতেন, যে চিৰিয়াছ পেচেণ্ট আপোনালোকে লৈ যাওক, নগ'লে কেলে ডেৰ ঘণ্টা কিয় চট পঠাই থাকিবলৈ দিয়ে ছোৱালীজনী, মুখে একৰণাত ফেন ওলাইছে, নাৰ্ছজনী চুবলৈ ঘিণ কৰিছে, তাৰপিছত আমি নিজেই খুলি পেলাই গামোচাই মুচি দিছোঁ, এনেকুৱাই চলিছে এইখন হেৰিয়াত, বুজিছে, তাতে এতিয়াই কৰোঁ, শুদ্ধ কৰক এইবোৰ নিয়ম, শুদ্ধ কৰক, ৰাইজ ওলাই আহক, মাজুলী ৰাইজ ওলাই আহক, মোৰ এজনী তেজস্বী আজি মাজুলীয়ে ছোৱালী তাই, গতিকে তাকে ক'লোঁ আৰু, তাৰ কেইদিনমান আগত এজন সফল ডেকা ল'ৰা সাধাৰণ ডায়েৰিয়াত মৃত্যু হৈছে, সেইটো তেওঁলোকেই মাৰিছে বুলিয়ে কৈছে মানুহ, যি মোৰ শুনামতে চেলাইন দিছে, চেঁচা পৰি গৈছে, ডায়েৰিয়া সাধাৰণ, তেনেকুৱা এজনো ডাক্তৰ নাই চক, তাৰপিছতে মোৰ এই কন্যাৰ এইটো ঘটনা, কি ক'ম আৰু, তেওঁ আশ্বাসনো কি দিব আৰু, ছোৱালীটো গ'লেই, তেওঁ এইটো এনকোৱাৰী দিছোঁ বুলি কৈছে, নালাগে মোক এনকোৱাৰী দিব নালাগে, মোৰ ছোৱালী গ'ল এনকোৱাৰী লৈ মই হেৰি নকওঁ, কাৰোবাৰ চাকৰি যোৱাটো মই বাঞ্ছা নকওঁ, মোক এতিয়া এই ছোৱালীজনীৰ বিনিময়ত মাজুলী ৰাইজে যাতে সম্পূৰ্ণ ইয়াত শিশু দলংখন হোৱাত আজি মোৰ ছোৱালীক মই ইয়াত নেদেখুৱা ডাইৰেক্ট নিলোঁহেঁতেন, বুজিছে, এইটোৱে মই ক'লোঁ আৰু, মাজুলী ৰাইজো সজাগ হওক,
আপোনালোকে মোৰ ছোৱালীৰ লগতে যিখিনি আজি ত্যাগ কৰিছে মোৰ ঘৰলৈ আহিছে মোৰ পদূলিত আপোনালোকে পদাৰ্পণ হৈছে গতিকে তাকেই ক'লোঁ আৰু।